গহপুৰৰ পৰা যদি পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আপুনি নাৰায়ণপুৰ লখিমপুৰ অথবা ধেমাজি বা ডিব্ৰুগড়লৈ যাত্ৰা কৰিম বুলি ভাবিছে তেন্তে এই পথেৰে নহাই উচিত কাৰণ গহপুৰৰ পৰা ধেমাজি ডিব্ৰুগড়লৈকে যি পোন্ধৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ঘাই ঘাইপথত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাত আৰু যাৰ ফলত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু দৈনিক দুৰ্ঘটনা সংঘটিত হয় আৰু বহুলোকে পথৰ দুৰৱস্থাৰ বাবে দুৰ্ঘটনাত পতিত হৈ কিন্তু মৃত্যু হ'বলগীয়া হৈছে গাঁও গাঁও স্থানীয় ৰাইজ আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে দেখিছোঁ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা এয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত কেনেদৰে গাড়ী মটৰ অহা যোৱা কৰে কেনেদৰে যাতায়ত অব্যাহত ৰাখে সন্মানিত সাংবাদিকসকল বিশেষকৈ আমি আপোনালোকক কি জনাম ৰাস্তাৰ দুৰৱস্থা দেখিলে সকলোৱে দুখ লগা আৰু চকু পানী ওলোৱা আৰু যিহেতুকে সিদিনা মই এই সন্মুখতে মোৰ সন্মুখতে এগৰাকী মহিলা মটৰ চাইকেলৰ এক্সিডেণ্ট হৈছে কাৰণ ইফালে কাটি নিওঁতে গাঁতত পৰি পেলাই লুটি খাই পৰিছে গতিকে এনেকুৱা দুৰ্ঘটনা হৈ আছে আৰু ভৱিষ্যতে ইয়াতকৈ বেছি দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা হৈছে একেবাৰে বেয়া হৈ গৈছে পথ হয় পথটো অতি সোনকালে চৰকাৰৰ পক্ষৰ ফালৰ পৰা চকু ৰাখি তেওঁবিলাকে ভাল কৰি দিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ নহ'লে আমাৰ ল'ৰা ছোৱালীৰ পৰা ধৰি বিভিন্ন অসুবিধাত পৰিছে কাৰণ চাইকেলখন উলিয়াই আনিব চাইকেলখন উলিয়াই আনি ভাঙি চিঙি লৈ যাব গতিকে আমিও এতিয়া কষ্ট পাইছোঁ এইটো বয়সত আমি আহি আপোনালোকক জনাব নালাগিছিলে কিন্তু যিহেতুকে আপোনালোকৰ যেতিয়া প্ৰশাসনে চাইছে মেলিছে দেখিছে গতিকে সোনকালে কৰি দিবৰ কাৰণে মই বিশেষভাৱে আপোনালোকক অনুৰোধ জনাইছোঁ এই পথেৰে যদি ধেমাজি লখিমপুৰ বা ডিব্ৰুগড়লৈ যাবলগীয়া হয় ৰাইজৰ কেনেকুৱা অৱস্থা হ'ব অতি দুখজনক অৱস্থা হয় সৰু সুৰা গাড়ীবোৰ কাটি কুটি নিব পাৰে যিবোৰ লুডিং ট্ৰাক হয় সেইবিলাকে কাটিবলৈ যাওঁতে অন্য এখন সৰু গাড়ীৰ ওচৰত খুন্দা খুন্দুলি হয় গতিকে খোজকাঢ়ি গৈ থকা মানুহৰ গালে আহি আহি যায় একেবাৰে মানুহ মানে ছাইড ল'ব নোৱাৰা এটা অৱস্থা হয় আমি এইফালৰ পৰা ওলালে আমি অতি দুখ পাওঁ যেতিয়া আমি দগাঁও বা মেইন ৰোড ক্ৰছ কৰোঁ চিধাই আমি সেই গাঁতডালকে লগ পাওঁ আৰু গাড়ী এখন অহাৰ লগে লগে আমি থমকি দিবলগীয়া হয় কিবা দুই কিলোমিটাৰ হ'লেও বেলেগ কথা আছিল গোটেই গহপুৰৰ পৰা আপোনাৰ লখিমপুৰ ধেমাজি ডিব্ৰুগড় গোটেই অঞ্চলবিলাকতে মানে এনেকুৱা ডাঙৰ ডাঙৰ গাঁত অতি ভয়াৱহ অৱস্থা হৈছে আমি এইটো এদিন সিদিনা বান্দৰদেৱা গৈছোঁ তাতো সেই অৱস্থা ট্ৰাকো সোমাই যোৱা অৱস্থা হৈছে এইটো গাঁতত যদি আমাৰ স্কুটীখন সোমাই যায় আমি হয়তো উঠাই ল'ব নোৱাৰিম আৰু আমি মানুহে স্কুটি একেলগতে থাকিব লাগিব এই অৱস্থা হৈছে তথাপিও এইবিলাক নেদেখে নেকি যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা আছে বিভাগত আছে যিসকল দায়িত্বত আছে এইবিলাক কিয় নিৰ্মাণ নকৰে কাৰণ দুৰ্ঘটনা দৈনিক ঘটি আছে মৃত্যু হৈ আছে এই অঞ্চলত হয় দেখাটোতো দেখিছে কিন্তু কামটো কৰিবলৈহে কিবা হেমাহি কৰা যেন অনুভৱ হৈছে নহ'লে এমাহী নকৰা হ'লে এইটো অৱস্থা তেওঁলোকে ৰৈ নাথাকিলেহেঁতেন নিশ্চয় পুনৰ সতীৰ্থই দেখাব এইসমূহ প্ৰকাণ্ড প্ৰকাণ্ড পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ঘাইপথৰ এয়া গাত আৰু গাড়ীসমূহ যেতিয়া ছাইট লয় তেতিয়া গালৈ আহি আহে যি পথেচৰি কাষেৰে গৈ থাকে চাইকেল বা খোজকাঢ়ি গাঁৱলৈ আহিবলগীয়া অৱস্থাৰ সৃষ্টি হয় কাৰণ গাড়ীসমূহ কাটিবলৈও ঠাই নোহোৱা হয় কাৰণ প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এই পথেৰে মই পুনৰ কৈছোঁ যে গহপুৰৰ পৰা যদি আপোনালোক লখিমপুৰ বা ধেমাজি বা ডিব্ৰুগড়লৈ যাত্ৰা কৰিম বুলি ভাবে তেন্তে কিন্তু এই পথেৰে নহাই উচিত হ'ব কাৰণ দৈনিক এতিয়া ঘটনা সংঘটিত হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত কোনো ধৰণৰ কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাই এই গাঁতসমূহ কিন্তু পুনৰ মেৰামতি কৰি যাতায়তৰ উপযোগী কৰি তোলা নাই যাৰ ফলত এতিয়া দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে ৰাইজে যাতায়তৰ ক্ষেত্ৰত হাৰাশাস্তি ভুগিছে